নমস্কাৰ বন্ধুসকল, এটি ভাল খবৰ লৈ আহিছোঁ। যিটো অসম পুলিচৰ ফৰেষ্ট বেটেলিয়নৰ এটা ৰিক্ৰুইটমেণ্ট হোৱাৰ কথা আছে, ইতিমধ্যে তাৰ কাৰণে নটিচ জাৰি কৰিছে, যিটো SLPRB অফিচিয়েল ৱেবছাইটত পাই যাব আপোনালোকে। তলফালে ডেছক্ৰিপশ্যনত মই লিংকটো দি থ'ম, আপোনালোকে যদি এতিয়ালৈকে চোৱা নাই সেইটো ভালদৰে চাই ল'ব পাৰিব। মই এডভাৰটাইজমেণ্টটো অ'পেন কৰিছোঁ বন্ধুসকল। এইটো হৈছে সেই এডভাৰটাইজমেণ্টটো য'ত আছাম ফৰেষ্টৰ বিভিন্ন ধৰণৰ পদবীৰ বাবে এডভাৰটাইজমেণ্ট জাৰি কৰা হৈছে। এইটো চাওক, আপোনালোকে ডেটটো চাব পাৰে 21 জানুৱাৰী 2023 তাৰিখে, অৰ্থাৎ আজি এইটো ৰিলিজ কৰা হৈছে। ইয়াত কমচে কম 4-5টা বিভাগৰ পোষ্ট আছে। তাৰে 264টা পোষ্ট আছে ফৰেষ্ট গাৰ্ড গ্ৰেড 1ৰ, 1226টা পোষ্ট আছে ফৰেষ্ট গাৰ্ডৰ, 998টা AFPF কনষ্টেবলৰ, 36টা ড্ৰাইভাৰ কনষ্টেবল আৰু 142টা অকল ড্ৰাইভাৰৰ। এই ড্ৰাইভাৰ কনষ্টেবল আৰু ড্ৰাইভাৰৰ মাজত ডিফাৰেঞ্চ আছে। ড্ৰাইভাৰটো অকল ড্ৰাইভিং মোৰ কাৰণে স্পেচিয়েলি ৰখা হ'ব, আৰু ড্ৰাইভাৰ কনষ্টেবল যিখিনি কনষ্টেবল হয় আৰু ড্ৰাইভাৰৰ কামো কৰিব। এতিয়া আমি ইয়াৰ যদি ক্ৰুচিয়েল ডেটসমূহ চাবলৈ যাওঁ, তেনেহ'লে ইয়াৰ এপ্লাই ডেট আৰম্ভ হ'ব 23 জানুৱাৰী 2023ৰ পৰা, আৰু ইয়াৰ শেষ হ'ব, এপ্লিকেশ্যনৰ ডেট লাষ্ট ডেট হৈছে 6 ফেব্ৰুৱাৰী 2023, অৰ্থাৎ অন্ততঃ 15-20 দিনৰ সময় আছে, আপোনালোকে ধুনীয়াকৈ এপ্লাই কৰিব পাৰিব। এতিয়া ইয়াত যিবিলাক পোষ্ট কেটেগৰী টোটেল গোটেইখিনি বেলেগ বেলেগকৈ ভাগ কৰি দিয়া আছে। 264টা পোষ্ট, যি 264টা যিটো ফৰেষ্টাৰ গ্ৰেড 1ৰ কাৰণে পোষ্ট আছে, তাৰ মেলৰ কাৰণে আছে 185টা আৰু ফিমেলৰ কাৰণে আছে 79টা, টোটেল 264টা। আৰু ইয়াৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব বেচেলৰ ডিগ্ৰী, যিকোনো এটা মাধ্যমত আপোনাৰ বেচেলৰ ডিগ্ৰী থাকিলেই হ'ল। ফৰেষ্ট গাৰ্ডৰ যিটো পোষ্ট আছে, ফৰেষ্ট গাৰ্ডৰ কাৰণে 1226টা পোষ্ট আছে, মেলৰ কাৰণে 859টা, ফিমেলৰ কাৰণে 367টা। আৰু ইয়াৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগে হায়াৰ ছেকেণ্ডেৰী পাছ, অৰ্থাৎ 10+2। আৰু যিটো AFPF, এইটো সম্ভৱ, খুব সম্ভৱ আছাম ফৰেষ্ট পুলিচ ফৰ্চেই হ'ব। তাৰ কাৰণে পোষ্ট আছে 981টা, মেলৰ কাৰণে আছে 883টা আৰু ফিমেলৰ কাৰণে 98টা। আৰু ইয়াৰ কাৰণেও কোৱালিফিকেশ্যন লাগে HSLC পাছ, অৰ্থাৎ HSLC থকা মেট্ৰিক, এটাৰ কাৰণে লাগিব মেট্ৰিক, আৰু এইটোৰ কাৰণে লাগিব হায়াৰ ছেকেণ্ডেৰী, আৰু এইটোৰ কাৰণে লাগিব ডিগ্ৰী। আৰু লাষ্টত যিটো ড্ৰাইভাৰ কনষ্টেবল আছে D নম্বৰ, এইটোৰ কাৰণে 36টা পদবী আছে, টোটেল মেলৰ কাৰণে আছে 33, ফিমেলৰ কাৰণে 3টা, আৰু ইয়াতো মেট্ৰিক পাছ লাগিব, লগতে আপোনাৰ এখন ড্ৰাইভিং লাইচেঞ্চ থকাটো প্ৰয়োজনীয়। ড্ৰাইভিং লাইচেঞ্চ যিকোনো হ'লেই হ'ব, যিটো LMV, MMV অৰ HMV, এই তিনিটাৰ ভিতৰত হ'ব লাগিব, যিকোনো এটা হ'লেই হ'ল। তাৰপিছত অকল যিটো ড্ৰাইভাৰৰ কাৰণে আছে, তাৰ কাৰণে পোষ্ট টোটেল মেলৰ কাৰণে 99টা, ফিমেলৰ কাৰণে 43টা, টোটেল পোষ্ট আছে 142টা। আৰু ইয়াতো লাগিব মেট্ৰিক পাছ, লগতে LMV, MMV অৰ HMV ড্ৰাইভিং লাইচেঞ্চ। ইয়াত চাওক, মন কৰক, অৰ বুলি লিখা আছে, অৰ্থাৎ যিকোনো এটা হ'লেই হৈ যাব ইয়াৰ ভিতৰত। তাৰপিছত এজৰ কথা যদি আমি ক'বলৈ যাওঁ, ফৰেষ্টাৰ গ্ৰেড 1 আৰু ফৰেষ্ট গাৰ্ডৰ ড্ৰাইভাৰ তিনিটাৰ কাৰণে বয়স থাকিব লাগিব 18-40 বছৰ ভিতৰত, আৰু ওপৰত এক্স ৰিলেক্সেশ্যন এক্সট্ৰাকৈ পাব। আৰু AFPF কনষ্টেবল, ড্ৰাইভাৰ কনষ্টেবলৰ কাৰণে লাগিব 18-25 বছৰ, লগতে এক্স ৰিলেক্সেশ্যন থাকিব 5 বছৰ ST ST কাৰণে, আৰু 3 বছৰ থাকিব OBC MOBC কাৰণে। ফিজিকেল ষ্টেণ্ডাৰ্ড ইয়াত ভালদৰে চাই ল'ব পাৰিব, কি কি লাগিব, হাইট চেষ্ট মেজাৰমেণ্টখিনি, ইয়াত ফটো কেনেকৈ আপলোড কৰিব লাগিব, ছিগনেচাৰ, ডকুমেণ্টছ কি কি লাগিব, সকলোবিলাক ভালদৰে দিয়া আছে, আপোনালোকে অফিচিয়েল নটিফিকেশ্যনটো উলিয়াই ভালদৰে চাই ল'ব। এতিয়া আমি আহিছোঁ ছিলেকশ্যন প্ৰচিডিউৰটো কেনেকৈ হ'ব। ইয়াত বহুতৰে কনফিউজন থাকে, গতিকে আমি ইয়াত কনফিউজনখিনি দূৰ কৰিবলৈ চেষ্টা কৰিম। প্ৰথমতে আপোনাৰ যিটো ছিলেকশ্যন প্ৰচিডিউৰ, আপুনি যেতিয়া এখন অনলাইন ফৰ্ম ফিল আপ কৰিব, সেইখন যদি শুদ্ধ হয়, ভালদৰে ফৰ্ম ফিল আপ কৰে আৰু আপোনালোকে সেইটো নিশ্চয়কৈ কৰিব, তেতিয়া আপোনাক প্ৰথমতে মতা হ'ব ডকুমেণ্টছ ভেৰিফিকেশ্যন, PST অৰ্থাৎ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট, এই তিনিটাৰ কাৰণে প্ৰথম পৰ্যায়ত তিনিটা হ'ব। প্ৰথমতে আপোনাৰ যিখিনি প্ৰিলিমিনেৰী ডকুমেণ্টছ, যিখিনি ভালদৰে যিখিনি প্ৰথম ডকুমেণ্টছ দি আপোনালোকে এপ্লাই কৰিছিল, সেই ডকুমেণ্টছখিনি শুদ্ধ আছে নাই চেক কৰা হ'ব, তাত আপোনালোকে ভালদৰে চাইন লোৱা হ'ব। তাৰপিছতেই আপোনাৰ এজন মেডিকেল অফিচাৰে আপোনাৰ চাব, নকনি আছে নেকি, ফ্লেট ফুট আছে নেকি, আপোনাৰ আই চাইট সকলো ঠিকে আছে নাই, এটা সাধাৰণভাৱে মেডিকেল এক্সামিনেশ্যন, আপোনাৰ কালাৰ ব্লাইণ্ডনেছ আছে নেকি, তেনেকুৱা ধৰণৰ চোৱা হ'ব। যেতিয়া আপুনি এই পৰ্যায়টো পাছ কৰি গুচি যায়, তাৰপিছত হ'ব আপোনালোকৰ জোখ মাখ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট। ফিজিকেল ষ্টেণ্ডাৰ্ডত কি জোখা হয়, হাইট, ৱেইট, চেষ্ট, এই সকলোবিলাক মেজাৰমেণ্ট কৰা হয়। ইয়াতো যদি আপোনাৰ সকলো ঠিক আছে,
তার পিছত আপোনাক ইয়াৰ নেক্সট পৰ্যায়ত এটা ফিজিক্যাল এফিসিয়েন্সি টেস্টৰ কাৰণে পঠিয়া হ'ব ইয়াৰ আগত যিটো ফিজিক্যাল ষ্টেণ্ডাৰ্ড টেষ্ট আছিলে তাত কোনো মাৰ্ক নাই সেইটো কোৱালিফাইং নেচাৰ কিন্তু ফিজিক্যাল এফিসিয়েন্সি টেষ্টত 40 মাৰ্ক কেৰি কৰিব এই 40 মাৰ্কটো কেনেকৈ দিয়া হ'ব প্ৰথমতে হ'ব এটা ৰেচ আৰু ছেকেণ্ড হ'ব লং জাম্প ৰেচটো মেলৰ কাৰণে আছে 3200 মিটাৰ 14 মিনিটত আৰু লং জাম্পটো হ'ব 335 অৰ্থাৎ হিচাপ কৰিলে 11 ফুট জঁপিয়াব লাগিব প্ৰায় 11 ফুট জাপ মাৰিব লাগিব মিনিমাম আৰু 3200 মিটাৰ কমপ্লিট কৰিব লাগিব 14 মিনিটত ইয়াত মাৰ্কটো ডিষ্ট্ৰিবিউট কৰা আছে যিমান সোনকালে আপোনাৰ ৰেচটো কমপ্লিট কৰিব সিমানে বেছি মাৰ্ক পাব আৰু লং জাম্পটো তেনেকৈ যিমান বেছিকৈ মাৰিব সিমানে হাই মাৰ্ক পাব ফিমেলৰ কাৰণে ৰেচটো হৈছে 1600 মিটাৰ 8 মিনিটত আৰু লং জাম্প হৈছে 2447 চেণ্টিমিটাৰ অৰ্থাৎ প্ৰায় 8 ফুটমান হ'ব 8 ফুট আপুনি মিনিমাম জঁপিয়াব লাগিব আৰু এটা কথা কৈ দিওঁ এই যিটো ৰেচ আৰু লং জাম্প এইটো সকলোৰে কাৰণে কম্পালচৰি যি 5টা ধৰণৰ টাইপৰ প'ষ্ট আছিলে সকলোখিনিয়ে এই পৰ্যায়টো পাৰ কৰিব লাগিব যিসকলে ড্ৰাইভাৰৰ কাৰণে ড্ৰাইভাৰ আৰু ড্ৰাইভাৰ কনষ্টেবলৰ কাৰণে এপ্লাই কৰে তেওঁলোকৰ কাৰণে এটা ড্ৰাইভিং টেষ্টটো হ'ব য'ত 10 মাৰ্ক থাকিব আৰু তাৰ 5 মাৰ্ক 5 থাকিব এইখিনি হৈ যোৱাৰ পিছত আপোনাৰ যেতিয়া এইখিনিত কোৱালিফাই কৰি যাব কৰি যোৱাৰ পিছত এটা ইনিচিয়েল কাট অফ লগাব কাট অফত কেনেকুৱা ধৰণে লগাব যিমান টোটেল পোষ্ট আছে প্ৰত্যেকটো কেটেগৰীৰ কাৰণে তাতকৈ 5 গুণ কেণ্ডিডেটক পৰীক্ষা দিবলৈ মতা হ'ব আৰু এই পাছ কৰা যিখিনিয়ে ফিজিকেল ষ্টেণ্ডাৰ্ডত পাছ কৰিলে তেওঁলোকে পৰীক্ষা দিবলৈ পাব এই পৰীক্ষাটো কেনেকুৱা ধৰণৰ হ'ব মই কৈ দিছোঁ এই পৰীক্ষাটো ফৰেষ্টাৰ ফৰেষ্ট গ্ৰেড 1ৰ কাৰণে টোটেল 100 মাৰ্কৰ এক্সাম হ'ব সেইটো চাওক ইয়াত 100 মাৰ্কৰ এক্সাম হ'ব টোটেল 100টা কুৱেশ্যন থাকিব প্ৰত্যেকটোত 1 মাৰ্ককৈ থাকিব আৰু নেগেটিভ মাৰ্কিং থাকিব হাফকৈ আধা মাৰ্ক নেগেটিভ থাকিব এতিয়া ইয়াৰ যিকেইটা টপিক আছে এক্সামিনেশ্যনৰ সেইকেইটা হৈছে লজিকেল ৰিজনিং এপ্টিটিউড ইংলিছ কম্প্ৰিহেনশ্যন মেটাৰ্ছ ৰিলেটিং টু হিষ্ট্ৰী কালচাৰ অফ আছাম ইণ্ডিয়া এণ্ড জেনেৰেল মেথমেটিক্স ফৰ এইচ এছ ইকুইভেলেণ্ট ষ্টেণ্ডাৰ্ড এণ্ড জেনেৰেল নলেজ এই 4-5টামান টপিক আছে এইকেইটা টপিকৰ পৰা কুৱেশ্যন আহিব টোটেল 100টা কুৱেশ্যন 100 মাৰ্ক প্ৰত্যেকটোত 1 মাৰ্ককৈ আৰু নিগেটিভ মাৰ্কিং হাফ তাৰ লগতে আকৌ ফৰেষ্টৰ যিটো ফৰেষ্ট গাৰ্ড আছে AFPF কনষ্টেবল আছে ড্ৰাইভাৰ কনষ্টেবল এই আৰু ড্ৰাইভাৰৰ কাৰণে তাতো কুৱেশ্যন টোটেল 100টাই থাকিব কিন্তু তাত প্ৰত্যেকটো কুৱেশ্যন আপুনি শুদ্ধ হ'লে 0.5 মাৰ্ককৈ পাব অৰ্থাৎ টোটেল মাৰ্কটো হ'ব 50 মাৰ্কৰ আৰু তাৰ লগত কোনো নিগেটিভ মাৰ্কিং নাথাকে তাৰ ছাবজেক্টকেইটা আছে এলিমেণ্টাৰী মেথমেটিক্স আৰ্থমেটিক জেনেৰেল ইংলিছ লজিকেল ৰিজনিং মেণ্টেল এবিলিটি আছাম হিষ্ট্ৰী জিঅ'গ্ৰাফী পলিটি ইকনমি জেনেৰেল এৱাৰনেছ জেনেৰেল নলেজ কাৰেণ্ট এফেয়াৰ্ছ এই সকলোকেইটা টপিকৰ পৰা কুৱেশ্যন আহিব গোটেই পৰীক্ষাটোৰ কিমান ডিউৰেশ্যন এইটো দিয়া নাই টাইম ডিউৰেশ্যন আনুমানিকভাৱে ক'বলৈ গ'লে এইটো প্ৰায় 1.5 ঘণ্টা মানৰ এক্সামটো হ'ব লাগে তাৰপিছত আপুনি যদি ৰিটেন টেষ্টটো দিবলৈ পায় তেনেহ'লে তাৰ লগতে আপুনি এটা ৱাকিং টেষ্ট দিব লাগিব ইয়াত কোনো কেণ্ডিডেটৰ কাৰণে আকৌ কাট অফ নবনায় যিমানখিনি এক্সাম দিবলৈ পাব সকলোৱে এই ৱাকিং টেষ্টটোত আকৌ এপিয়াৰ হ'ব লাগিব আৰু এইটো প্ৰায় এইটো 2টা টাইপৰ পোষ্টৰ কাৰণে ফৰেষ্টাৰ গ্ৰেড 1 আৰু ফৰেষ্ট গাৰ্ডৰ কাৰণে যিটো ড্ৰাইভাৰ আছিলে AFPF কনষ্টেবল আছিলে আৰু অকল ড্ৰাইভাৰ কনষ্টেবল আছিলে 3টা টাইপৰ পোষ্ট সেইকেইটাই দিব নালাগে এইটো দিব লাগিব অকল ফৰেষ্টাৰ গ্ৰেড 1 আৰু ফৰেষ্ট গাৰ্ডে বাকী AFPF কনষ্টেবলে দিব নালাগে ড্ৰাইভাৰে দিব নালাগে আৰু ড্ৰাইভাৰ কনষ্টেবলে এই ৱাকিং টেষ্টটো দিব নালাগে ৱাকিং টেষ্টটো কেনেকুৱা ধৰণৰ হ'ব ইয়াত 26 কিলোমিটাৰ খোজকাঢ়িব লাগিব ল'ৰাৰ কাৰণে আৰু ছোৱালীৰ কাৰণে খোজকাঢ়িব লাগিব 16 কিলোমিটাৰ আৰু এইটো কিমান টাইমত পাৰ কৰিব লাগিব 4 ঘণ্টাৰ ভিতৰত 26 কিলোমিটাৰ যিসকলে মই ভাবোঁ যিসকলে ৰানিং পাছ কৰি যায় তেওঁলোকে সেইটো সহজতে পাছ কৰি যাব পাৰিব বুলি বহুত এটা ডিফিকাল্টি নহয় কাৰণ ইয়াত হয়তো পাহাৰীয়া এলেকাত নিদিবই এইটো সমান ৰাস্তাত আপুনি খোজকাঢ়িবলৈ আৰামত পাৰি যাব তাৰোপৰি নেগেটিভ আপোনাৰ যদি নেশ্যনেল কেডেট চাৰ্টিফিকেট থাকে NCC চাৰ্টিফিকেট থাকে তেনেহ'লে তাৰ ওপৰত এক্সট্ৰা মাৰ্কছ আছে আৰু শেষত যিটো পৰ্যায় সেইটো হৈছে ভাইভাগ হ'ব 5 মাৰ্কছৰ ইমানখিনি যদি আপুনি পৰ্যায় পাছ কৰি যায় তেনেহ'লে অৱশেষত আপোনাৰ কাট অফ এখন লিষ্ট বনিব আৰু তাতেই আপুনি ভাল মাৰ্কৰ যদি উঠায় তেনেহ'লে আপুনি ফাইনেল মেৰিটত নাম আপোনাৰ দেখা পাব
এতিয়া ফাইনেল মেরিটটো কেনেকুৱা ধৰণৰ হ'ব ফৰেষ্টাৰ কাৰণে টোটেল 150 মাৰ্কৰ হ'ব আৰু যেটো ফৰেষ্ট গার্ড আৰু এএফপিএফ কনষ্টেবল আছিল তাৰ কাৰণে 100 মাৰ্ক হ'ব ডিফাৰেন্সটো কিয় আহিলে কাৰণ ৰিটেন টেষ্টত মাৰ্ক ইয়াত 100 আছিলে আৰু ড্ৰাইভাৰ আৰু কনষ্টেবলৰ কাৰণে ফৰেষ্ট গার্ড এএফপিএফ কনষ্টেবলৰ কাৰণে 50 মাৰ্ক আছিলে আৰু যেটো ৰান যেটো শেষৰ ৱাকিং টেষ্ট হৈছিলে সেইটো খালি কোৱালিফাইং নেচাৰ এইটো মাত্ৰ কোৱালিফাই কৰিলেই হ'ব তাত কোনো মাৰ্ক নাথাকে আৰু ড্ৰাইভাৰৰ কাৰণে হ'ব এইটো 110 ড্ৰাইভাৰ কনষ্টেবল আৰু ড্ৰাইভাৰখিনিৰ কাৰণে টোটেল যিটো কাট অফ বনিব সেইটো 110 মাৰ্কৰ ওপৰত বনিব এইখিনি আছিলে সম্পূৰ্ণ ইনফৰ্মেশ্যন আৰু ইয়াৰ ওপৰত যদি আপোনালোকৰ কিবা ডাউট আছে তেনেহ'লে মোক কমেণ্ট ছেকশ্যনত জনাব পাৰে মই আপোনালোকৰ উত্তৰ দিবলৈ পালে ভাল পাম আজিলৈ ইমানেই পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ চাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ ইমানেই ধন্যবাদ।